আসসালামু আলাইকুম, নমস্কার। মই শাহিদ, আপুনি চাইছে দ্য ইউনিক অসমীয়া। আজিৰ এইটো ভিডিঅ'ত মই আপোনালোকৰ সৈতে আলোচনা কৰিম ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ বি এড এডমিশ্যনৰ বিষয়ে। শেহতীয়াকৈ ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ ফালৰ পৰা 2023-25 বৰ্ষৰ বি এড এডমিশ্যনৰ ন'টিফিকেশ্যন প্ৰকাশ কৰিছে, আৰু সেই ন'টিফিকেশ্যনৰ আধাৰত আপোনালোকক মই আজিৰ এইটো ভিডিঅ'ত জনাম যে অনলাইন এপ্লাই কেতিয়া হ'ব, কেতিয়া লাষ্ট ডেট, এণ্ট্ৰেঞ্চ এক্সামৰ ফিজ কিমান, এণ্ট্ৰেঞ্চ এক্সাম দিয়াৰ পিছত এডমিশ্যন কেনেকৈ হ'ব, ক'ত এক্সাম চেণ্টাৰ আছে, ইলিজিবিলিটি ক্ৰাইটেৰিয়াবোৰ কি কি, অনলাইনত কেনেকৈ এপ্লাই কৰিব, এই গোটেইখিনি আজিৰ এইটো ভিডিঅ'ত মই আলোচনা কৰিম। গতিকে ভিডিঅ'টো আপোনালোকে স্কিপ নকৰি চাই থাকিব, আৰু ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে মই আপোনালোকক অনুৰোধ জনাম, যদি আপোনালোকে এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে এতিয়াই মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি দিয়ক, যাতে মই আগলৈ এনেকুৱা ধৰণৰ ভিডিঅ' আপলোড কৰাৰ লগে লগে আপোনালোকে ন'টিফিকেশ্যন পাই যায় আৰু সৰ্বপ্ৰথমে সেই ভিডিঅ'বিলাক আপোনালোকে চাব পাৰে। লগতে মই বিভিন্ন বি এড কলেজৰ বা বি এড এডমিশ্যনৰ বিষয়ে ভিডিঅ'বিলাক আপলোড কৰি থাকোঁ, আপোনালোকে সেইবিলাক চাব পাৰিব। এতিয়া হওক, সময় নষ্ট নকৰাকৈ আজিৰ ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। আপোনালোক যদি অফিচিয়েল ৱেবছাইটত আহে, ডিব্ৰুগড় বিশ্ববিদ্যালয় যিখন ৱেবছাইট, আপোনালোকে ডেছক্ৰিপশ্যন বক্সত লিংকটো পাই যাব। ইয়াত ন'টিফিকেশ্যন ছেকশ্যনত 4 নম্বৰত দেখা পাইছে ন'টিফিকেশ্যন অফ ডিব্ৰুগড় ইউনিভাৰ্চিটি বি এড কমন এণ্ট্ৰেঞ্চ টেষ্ট BEd CET 2023। ইয়াতে ক্লিক কৰিলে আপোনালোকে গোটেই ন'টিফিকেশ্যনখন চাব পাৰিব। মই লিংকটো বাৰু ডিছক্ৰিপশ্যন বক্সত দি দিম, আপোনালোকে তাৰ পৰা চাই ল'ব পাৰিব। এতিয়া আহকচোন ন'টিফিকেশ্যনখনত কি কি লিখিছে সেই বিষয়ে আলোচনা কৰা যাওক। চ' এয়া হ'ল আপোনালোকক দেখুৱাইছোঁ ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ যি বি এড এডমিশ্যন, সেই বি এড এডমিশ্যনৰ অফিচিয়েল ন'টিচ। ইয়াতো দেখা পাইছে 23 মে' তাৰিখে প্ৰকাশ পোৱা বুলি দেখাইছে, কিন্তু ৱেবছাইটত আজিহে আপলোড কৰা হৈছে। ইয়াতে লিখিছে বি এড কমন এণ্ট্ৰেঞ্চ টেষ্ট BEd CET 2023 ফৰ এডমিশ্যন টু দ্য 2-ইয়াৰ বি এড প্ৰগ্ৰাম। দুবছৰীয়া বি এড পাঠ্যক্ৰমৰ কাৰণে বি এডৰ কমন এণ্ট্ৰেঞ্চ টেষ্টৰ ফৰ্ম আপোনালোকক পূৰণ কৰিবলৈ ইয়াৰ দ্বাৰা জাননী দিয়া হৈছে। আৰু ইয়াতে ফাৰ্ষ্টত উল্লেখ কৰিছে যে এই বি এড এক্সামটো 5 জুলাই তাৰিখে ৱেডনেছডে তাৰিখে অনুষ্ঠিত হ'ব, অৰ্থাৎ 5/7/2023 ৱেডনেছডে হয়। সিদিনা বি এড এণ্ট্ৰেঞ্চ এক্সামত আপুনি বহিব লাগিব। ইয়াৰ কাৰণে ইলিজিবিলিটি ক্ৰাইটেৰিয়া দিয়া হৈছে, আৰু ইলিজিবিলিটি ক্ৰাইটেৰিয়া হ'ল যে আপোনালোকৰ BA BSc BCom বা MA MSc MComত আপোনালোকে এভাৰেজ 50% মাৰ্কছ পাব লাগিব, আৰু সেই 50% আপুনি যদি অনাৰ্ছ কৰ্চত 50তকৈ বেছি পায়, আৰু আপুনি পাছ কোৰ্চবিলাকৰ যিবিলাক লগত থাকে সেইবিলাক কম পায়, তেতিয়াহ'লে নহ'ব। আপুনি গোটেইকেইটাই মিলাই যদি 50%তকৈ ওপৰত হয় তেতিয়াহ'লেহে আপোনালোকে এডমিশ্যন পাব। তাৰপিছত ইয়াতে কোৱা হৈছে যে ৰিজাৰ্ভেশ্যনখিনি থাকিব, অসম চৰকাৰৰ যি ৰিজাৰ্ভেশ্যন পলিচি সেই হিচাপে ৰিজাৰ্ভেশ্যনখিনি থাকিব, যেনে SC ST OBC MOBC তেওঁলোকৰ যিখিনি 10%, 5%, মোৰ একজেক্টলি মনত নাই, সেইখিনি ৰিজাৰ্ভেশ্যন পাই যাব। আৰু ইয়াতে কিছু মাৰ্কছৰ ৰিলেক্সেশ্যন দিয়া হৈছে। ইতিমধ্যে মই আপোনালোকক কৈছোঁ যে 50% MA MSc MCom বা BA BSc BCom লাগে, কিন্তু যিসকল কেণ্ডিডেট SC ST OBC MOBC বা PW কেটাগৰী হয় তেওঁলোকৰ 45% এভাৰেজ মাৰ্কছ হ'লেও হৈ যাব। নাইবা কোনোবা ষ্টুডেণ্ট যদি এনেকুৱা আছে, যিকোনো কেটাগৰী হ'ব পাৰে, জেনেৰেল OBC MOBC ST SC বা PW যিয়েই নহওক, যদি SEBAৰ দ্বাৰা অনুমোদিত কোনোবা স্কুলত, যিখন স্কুলত 10th level পঢ়াব পাৰি, সেই স্কুলত কমেও 5 বছৰ পঢ়াইছে আৰু তেওঁৰ মাৰ্কছ 50%তকৈ কম আছে, তেতিয়াহ'লে সেইজনেও এপ্লাই কৰিবলৈ সুবিধা পাব, কাৰণ তেওঁ 5 বছৰ যিখিনি এক্সপিৰিয়েঞ্চ কৰিছে তাৰ কাৰণে সি 5% মাৰ্কছৰ ৰিলেক্সেশ্যনটো পাই যাব। তাৰপিছত ইয়াতে কোৱা হৈছে যে এপ্লাই প্ৰচিডিউৰটো কেনেকুৱা হ'ব। ইয়াৰ কাৰণে এপ্লাইটো আপোনালোকে অনলাইনত কৰিব লাগিব, আৰু অনলাইন এপ্লাইটো ষ্টাৰ্ট হ'ব 24 মে' 2023, অৰ্থাৎ আজি 24 মে', আজিৰ পৰাই এই অনলাইন এপ্লাইটো ষ্টাৰ্ট হৈছে। আৰু ইয়াৰ লাষ্ট ডেটটো হ'ল 6/6/2023 টিল 11:55 PM, অৰ্থাৎ অহা জুন মাহৰ 6 তাৰিখলৈকে, অৰ্থাৎ ইয়াতে মোৰ আপোনালোকৰ 12-13 দিনমান আছে। এই 6 জুন তাৰিখে ইয়াৰ লাষ্ট ডেট, ৰাতি 11:55 লৈকে আপোনালোকে অনলাইন এপ্লাই কৰিব পাৰে। গতিকে যিসকলে এপ্লাই কৰিম বুলি ভাবিছে অতি সোনকালে কৰি লওক, কাৰণ 6 জুন হ'ল ইয়াৰ লাষ্ট ডেট। তাৰপিছত অনলাইন এপ্লাইটো কেনেকৈ কৰিব লাগিব, তাৰ কাৰণে প্ৰথমতে আপোনালোকে www.dibru.ac.in ৱেবছাইটত যাব লাগিব।
যোৱাৰ পিছত আপোনালোকে তাতে ৰেজিষ্টাৰ বুলি পাব। ৰেজিষ্টাৰত গৈ আপোনালোকে বিএড চিইটি 2023 ছিলেক্ট কৰি বাকীখিনি কৰিব লাগিব। আৰু কৰাৰ পিছত লাষ্টত আপোনালোকে 750 ৰুপিজ আপোনালোকে অনলাইনত পে'মেণ্ট কৰিব লাগিব। অৰ্থাৎ ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ অধীনত বা ডিব্ৰুগড় ইউনিভাৰ্চিটিত বিএড এণ্ট্ৰেঞ্চ এক্সাম দিবলৈকে আপোনালোকে 750 ৰুপিজ পে'মেণ্ট কৰিব লাগিব। অৰ্থাৎ এয়া হ'ল এণ্ট্ৰেঞ্চ এক্সামৰ ফিজ। আৰু ফিজটো আপোনালোকে অনলাইন মোডত দিব পাৰিব, ডেবিট কাৰ্ড, ক্ৰেডিট কাৰ্ড বা ইণ্টাৰনেট বেংকিঙৰ জৰিয়তে। হয়তো ইউ পি আই ছিষ্টেমো থাকিব পাৰে, ইয়াতে লিখা নাই কিন্তু ভিতৰত থাকিব পাৰে। তাৰপিছত ছাবমিট কৰাৰ পিছত আপোনালোকে কনফাৰ্মেশ্যন পেজ আৰু এডমিট কাৰ্ডটো ডাউনলোড কৰিব পাৰিব। তাৰপিছত ইয়াতে কোৱা হৈছে যে এডমিট কাৰ্ডটো আপোনালোকে এক্সাম দিয়াৰ সময়ত লৈ যাব লাগিব, সেইখিনিতো সকলোৱে গমেই পায়, গতিকে এইখিনি ক'ব লগা নাই। তাৰপিছত ইয়াতে ইম্পৰ্টেণ্ট নোট এটা দিছে। ইম্পৰ্টেণ্ট নোটত কোৱা হৈছে যে যিসকল কেণ্ডিডেটে অনলাইন এপ্লাই কৰিব তেওঁলোকৰ এপ্লাই কৰাৰ সময়ত কোনো ডকুমেণ্টছ ভেৰিফাই কৰা নহয়। অৰ্থাৎ এতিয়া যদি আপুনি অনলাইন এপ্লাই কৰে কোনো ডকুমেণ্টছ ভেৰিফাই নহয়, ডাইৰেক্ট আপোনাৰ এপ্লাই হৈ যাব, ফিজ পে'মেণ্টো হৈ যাব, আপুনি এণ্ট্ৰেঞ্চ এক্সামো দিব পাৰিব। কিন্তু আপোনাৰ ডকুমেণ্টছটো ভেৰিফাই হ'ব যেতিয়া আপুনি এডমিশ্যনৰ কাৰণে যাব, ডিব্ৰুগড় ইউনিভাৰ্চিটিয়ে হওক বা ইয়াৰ এফিলিয়েটেড বিএড কলেজবিলাকতে হওক, যেতিয়া আপুনি এডমিশ্যন ল'বলৈ যাব তেতিয়াহে আপোনাৰ কেণ্ডিডেটছটো চেক কৰা হ'ব যে আপুনি সঁচাই এলিজিবল হয় নে নহয়। গতিকে এতিয়া আপোনালোকে এলিজিবল নহ'লে আপোনালোকে এণ্ট্ৰেঞ্চ এক্সামত বহিব পাৰিব, কিন্তু এডমিশ্যন লোৱাৰ সময়তহে আপোনাৰ অৰিজিনেল গোটেইখিনি চেক কৰা হ'ব। ইয়াতে দিয়া হৈছে কোন কোন চেণ্টাৰত বিএড এণ্ট্ৰেঞ্চ এক্সামটো অনুষ্ঠিত হ'ব। ইয়াতে সৰ্বমুঠ 8টা চেণ্টাৰ আছে। প্ৰথমটো চেণ্টাৰ হ'ল ডিব্ৰুগড় জিলাত, তাৰপিছত যোৰহাটত, গোলাঘাটত, লখিমপুৰ, ধেমাজি, তিনিচুকীয়া, ঢকুৱাখানা আৰু শিৱসাগৰ, এইকেইখন এই 8খন চেণ্টাৰত বিএডৰ এণ্ট্ৰেঞ্চ এক্সাম অনুষ্ঠিত হ'ব। লাষ্ট ইয়াৰ হয়তো গুৱাহাটীতো চেণ্টাৰ এটা নে দুটা আছিল, মোৰ একজেক্টলি মনত নাই। যিয়েই নহওক ইয়াতে 8টা চেণ্টাৰ আছে, মই আকৌ কৈছোঁ, ডিব্ৰুগড়, যোৰহাট, গোলাঘাট, লখিমপুৰ, ধেমাজি, তিনিচুকীয়া, ঢকুৱাখানা আৰু শিৱসাগৰ, এই 8খন চেণ্টাৰত আপোনালোকে বিএড এণ্ট্ৰেঞ্চ এক্সাম দিব পাৰিব। আৰু এই যি 8খন চেণ্টাৰ দিছে, অৰ্থাৎ 8খন ঠাই দিছে, 8খন ঠাইৰ একজেক্ট যিটো ভেনু, সেয়া এক্সামৰ আগে আগে আপোনালোকে বা এডমিট কাৰ্ডত আপোনালোকে গম পাই যাব। শিৱসাগৰত কেইবাখনো ভেনু থাকিব পাৰে, ঢকুৱাখানতো কেইবাখনো ভেনু থাকিব পাৰে, সেই হিচাপে আপোনালোকে এডমিট কাৰ্ডত একজেক্ট ভেনুটো আপোনালোকে পাই যাব। ইয়াতে ডকুমেণ্টছ কি কি আপুনি আপলোড কৰিব লাগিব বিএড এণ্ট্ৰেঞ্চৰ ফৰ্ম ফিল আপ কৰিবলৈ, আপুনি প্ৰথমতে আপোনাৰ পাছপোৰ্ট চাইজ কালাৰ্ড ফটোগ্ৰাফ আপলোড কৰিব লাগিব আৰু ছিগনেচাৰ, এই দুটা বস্তু আপলোড কৰিব লাগিব। বাকী মাৰ্কছ আপুনি হয়তো ইনপুট কৰিব লাগে কিন্তু আপুনি মাৰ্কশ্বীটবিলাক আপলোড কৰিব নালাগিব। ইয়াৰ স্কেডিউলটো দিয়া আছে কেতিয়া কি হ'ব, অনলাইন এপ্লিকেশ্যন এক্টিভ মানে এপ্লাই কেতিয়া ষ্টাৰ্ট হ'ব, এইটো হ'ল 24 May 2023। আর লাস্ট ডেট ফর সাবমিশন অফ দ্য অনলাইন অ্যাপ্লিকেশন, অনলাইন করার লাস্ট ডেট হল 6 June 2023। বিএড এণ্ট্ৰেঞ্চ এক্সামর ডেটটো হল 5 July 2023। ডিক্লারেশন অফ রিজাল্ট বাই 20 July 2023, অর্থাৎ একজাক্টলি দিয়া নাই, 20 জুলাইর ভিতরত আপনাদের রিজাল্টটা পাই যাব। এইখানে আপনাদের স্ক্রিনশট মারি রাখব পারে কারণ ডেটসবিল ইম্পর্টেন্ট হয়। সো এইখানে বিএড এডমিশনের যি নটিফিকেশ্যন ডিব্ৰুগড় ইউনিভাৰ্চিটিয়ে প্ৰকাশ কৰিছে এইখিনিয়ে লিখা আছিলে, আপোনালোকৰ সৈতে গোটেইখিনি শ্বেয়াৰ কৰিলোঁ। আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো ভাল পাইছে। চ' এতিয়া আহক মই আপোনালোকক দেখুৱাইছোঁ যে আপোনালোকে কেনেকৈ বিএডৰ ফৰ্ম ফিল আপটো কৰিব পাৰে। চ' অনলাইন এপ্লাই কৰাৰ কাৰণে আপোনালোকে প্ৰথমতে ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ অফিচিয়েল ৱেবছাইট DIBRU ডিব্ৰু.ac.in ৱেবছাইটত আহিব। আপোনালোকে এনেকৈ অহাৰ পিছত তললৈকে আহি গ'লে ইয়াতে আপোনালোকে দেখা পাব আধাৰ আপডেটছ বুলি লিখা আছে, আৰু ইয়াতে বিএড চিইটি 2023 বুলি লিখা দেখা পাব। চ' তাতে আপোনালোকে ক্লিক কৰিব, ক্লিক কৰিলে নতুন এটা পৰ্টেল ইয়াতে অ'পেন হৈছে আপোনালোকে দেখা পাব। চ' আপোনালোকে যিহেতু নিউ এপ্লিকেণ্টছ হয়, গতিকে নিউ এপ্লিকেণ্টছ আপোনালোকে তাতে নাযাব কাৰণ আপোনালোকে প্ৰথমতে ৰেজিষ্টাৰ কৰিব লাগিব। ৰেজিষ্টাৰ কৰাৰ কাৰণে আপোনালোকে নিউ এপ্লিকেণ্টছৰ ওপৰত এটা অপশ্যন দেখা পাব, ইয়াতে ক্লিয়াৰলি দেখুওৱা নাই। চ' তাতে মই আপোনালোকক দেখুৱাই আছোঁ। তো সেইখিনিত আপোনালোকে গ'লে ৰেজিষ্টাৰ বুলি পাব, ৰেজিষ্টাৰত আপোনালোকে ক্লিক কৰি দিব। ৰেজিষ্টাৰত ক্লিক কৰাৰ পিছত আপোনালোকে এনেকৈ আপোনালোকৰ গোটেই ইয়াতে ইনষ্ট্ৰাকশ্যনখিনি পাই যাব। লগতে ইয়াতে আপুনি প্ৰথমতে নাম, আপোনাৰ ফোন নাম্বাৰ, এটা পাছৱৰ্ড আৰু কনফাৰ্ম পাছৱৰ্ড ৰেজিষ্টাৰ কৰিব। ৰেজিষ্টাৰ কৰাৰ পিছত লগ ইন কৰি আপোনালোকে বাকীখিনি কাম কৰিব পাৰিব। গতিকে এয়া হ'ল আজিৰ ভিডিঅ'। আশা কৰিছোঁ ভিডিঅ'টো আপোনাক উপকৃত কৰিছে, আৰু যিসকলে এইবাৰ বিএড এণ্ট্ৰেঞ্চ এক্সাম দিম বা বিএড এডমিশ্যন ল'ম বুলি ভাবিছে তেওঁলোকলৈও আজিৰ ভিডিঅ'টো শ্বেয়াৰ কৰি দিব। ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে আপোনালোকক বহুত বহুত ধন্যবাদ। জয় অসম।
Jai Hind.